হাই দোস্ত, মই বাবু আপোনালোকৰ মাজলৈ আজি আহিছোঁ। মই মানে এটা প্ৰস্তাৱ আগবঢ়াবলৈ। এয়া শইকীয়া বেগম, আপোনালোকে এজন ল'ৰা চাব বিয়া পাতিবলৈ। তেওঁ কাপোৰ কানি ধোৱাৰ পৰা বাচন বৰ্তন মজাৰ পৰা এভ্ৰিথিং কাম জানে, চোতাল লিপা চোতাল খাৰা ভাত বনাবও জানে। এয়া খাইৰুল বেগম, তালৈ এজনী গাভৰু ছোৱালী তাই, গতিকে ভাল চাই ল'ৰা এটা চাব। এয়া আমাৰ নাজিৰ আহমেদ, আহমেদ খাতুন চোৱা, এয়া বহুত ধুনীয়া ছোৱালী দেখি আছে আপোনালোকে। গতিকে এই কবিতা গাব, গাওক গাওক। এজনীতো গাভৰু ছোৱালী দেখিছে, গাল কি ৰঙা বগা আপেলটোৰ নিচিনা হৈ আছে, এই কাপোৰ চিলাবও জানে। গতিকে আপোনালোকে এটা এটা ল'ৰা চাই পেলাই আমাক জনাব কমেণ্টত। আহমেদ খাতুনে গাল চাল পকি গ'ল, তাকো নাযায় দুখ। হয় হয়, খুব ধুনীয়া গাইছে, ইমানে ধন্যবাদ। হয়, বাকীখিনি আমি দেখাই আছো। এয়া দেখিছে গাভৰু ছোৱালী উদঙে খুই আছে। এয়া ঐ কোন ল'ৰাৰ লগত লাইন মাৰি আছ? এই বিয়া প্ৰস্তাৱ দি আছো এইপিনে। আৰু এয়া এয়া দেখিছা টপিনা ডাঙৰ চাই, ঐ টপিনা ডাঙৰ চাই, এয়া টপিনা ডাঙৰ চাই আছে আমাৰ মাজত। গতিকে আপোনালোকে চাব, এইটো ৰাজস্থানী ভাই, ৰাজস্থানী ভাই, আছামিজ শিখাকেহি ভেজুংগা, ঠিক আছে না ভাই? আছামিছে আছামিজ মে কুচ বলেগা, অসমীয়া ল'ৰা বিয়া পাতিবা, মই তোমাক ভাল পাওঁ। ঠিক আছে ঠিক আছে, মই তোমাকে ভাল পাওঁ। এয়া আমাৰ গ্ৰুপ কামাণ্ডাৰ, নমস্কাৰ। অঁ কামাণ্ডাৰ অনি, এইটো কি বুলি কয়, এই শইকীয়া, শইকীয়া নহয় কি, শইকীয়ানী হয়, হয় শইকীয়া, লখিমপুৰত ঘৰ, হয়, চিন্তা কৰিব নালাগে, কি সেইটো ক'ব লাগিব, ভাল মই, আৰু মোৰ কাৰণে ভাল ল'ৰা এটা সিরাজুল বেগম, তেওঁ নাম সিরাজুল বেগম, মোর নাম ডিস্ট্রিক্টর হয়। গতিকে আপোনালোকে ভিডিওটো শেয়ার করব, যাতে আমাৰ এই গাভৰু কেইজনীৰ কাৰণে আমি উপযুক্ত এজন এজন ল'ৰা পাওঁ। গোটেইকেইজনী ছোৱালীৰে এটা এটা চৰকাৰী চাকৰি আছে, আৰু আপোনালোকে গম পাইছে অসম চৰকাৰে এখন চুক্তি বৰ্তমান কৰিছে, যিবোৰ প্ৰাইভেট নার্সিং আছে সকলো লগত চুক্তি করেছে, যাতে যিবোৰ চাকৰিয়াল আছে তেওঁলোকৰ ফ্রি চিকিৎসা হব। গতিকে আপোনালোকে চিন্তা নকৰিব, অতি সোনকালে এটা এটা লড়া চাই দিয়ক। আৰু আমাৰ টপিনা ডাঙৰ চাইও আছে, ৰঙা গালো আছে, চিন্তা নকৰিব। এই তোমাল দেখিছে, এই তোমাল ছিক্স পেক মাল, ওকে।